তো আজি আমি আৰম্ভ কৰিম 8.1 তো আমি আগতে এক্সাম্পল কৰাইছিলোঁ আৰু থিয়ৰিখন দিয়া আছে তোমালোকে লেকচাৰ 1 2 আৰু 3 এইখিনি চাই ল'বা চোৱাৰ পিছতহে এই ভিডিঅ'টো চাবা তো আমি আজি আৰম্ভ কৰিম অনুশীলনী 8.1 এতিয়া 8.1 ৰ প্ৰথম প্ৰশ্নটো আছে যে ত্ৰিভুজ এটা ABC ত্ৰিভুজ দিছে ABC ত্ৰিভুজ যাৰ কোণ বিটো হৈছে সমকোণ 90 ডিগ্ৰী আৰু AB ৰ মান দিয়া আছে 24 সেন্টিমিটার BC ৰ মান দিয়া আছে 7 সেন্টিমিটার এইখিনি প্ৰশ্ন দিয়া আছে প্ৰশ্ন হৈছে sin A cos A sin C cos C ৰ মানবোৰ কি হ'ব সেইখিনি উলিয়াব দিছে তো প্ৰথমতে আমি এটা ত্ৰিভুজটো অঙ্কন কৰি লওঁ সমকোণ ত্ৰিভুজ এই সমকোণ ত্ৰিভুজৰ কোণ বিটো হৈছে সমকোণ B আৰু এটো 90 দিছে তো এটো বি হলে এটো ABC ত্রিভুজ ABC ত্রিভুজের AB আছে 24 সেন্টিমিটার BC আছে 7 তো AC টো দিয়া নাই তো ফার্স্ট আমি AC টো উলিয়াই লম তো AC টো উলিয়াৰ কাৰণে পাইথাগোৰাছৰ উপপাদ্য ইউজ কৰিম গতিকে ত্ৰিভুজত আমি এটো ত্ৰিভুজত পাইথাগোৰাছৰ উপপাদ্য প্ৰয়োগ কৰি পাও AC স্কয়ার ইকুয়াল টু AB স্কয়ার প্লাস BC স্কয়ার পাইথাগোৰাছৰ উপপাদ্য মতে এতে AB ৰ মান আছে 24 দিয়া আছে তো 24 হোল স্কয়ার আর BC ৰ মানটো আছে 7 তো 7 স্কয়ার তো 24 স্কয়ার কৰিলে আমি পাও 576 আৰু 7 ক স্কয়ার কৰিলে আমি পাম 49 তো দুটা এড কৰি দিও এড কৰি লব 625 তো AC স্কয়ার ভ্যালু 625 তো আমি কব পাৰো AC ৰ ভ্যালু 25 এটা প্লাস প্লাস দিব নোৱাৰো কাৰণ এটো কি দিগ এটা বাহুৰ দৈৰ্ঘ্যটো নিগেটিভ হ'ব নোৱাৰে গতিকে প্লাস 25 AC পাই গলা তো এটা আমাৰ 25 আহি গল গতিকে এইদৰে তোমাৰ যিকোনো দুটা বাহু দিয়া থাকিলে 3 নম্বৰটো উলিয়াবা উলিয়াৰ পিছত যেতিয়া তিনিটা বাহু পাই যাবা এতিয়া তুমি যিকোনো ত্ৰিকোণমিতিয় অনুপাত উলিয়াব পাৰিবা এতিয়া প্ৰশ্নত কৈছে sin A ৰ মান তো sin A ৰ মান আমি প্ৰথমতে উলিয়াই লওঁ যে sin A মানে আমি কৈছিলো লক মানে লম্ব বাই কৰ্ণ লম্ব এটো এর কারণে এটো হৈছে ভূমি এটো ভূমি এর কারণে আৰু এটো হৈছে লম্ব এর কারণে বুঝাইছে ঠিক আছে গতিকে লম্ব বাই কর্ণ sin A মান পাই গলা তাৰপিছত আমাৰ লাগে cos A মানে আছিল ভক ভূমি বাই কর্ণ তো 24 ডিভাইড বাই 25 এটা আমাৰ 1 নম্বৰ হৈ গল নেক্সট 2 নম্বৰটো হৈছে sin C আৰু cos C এবাৰ C ৰ কাৰণে চাবা C ৰ কাৰণে কৈছে তো C ৰ কাৰণে কলে C ৰ লগত যেটো বাহু থাকিব হেটো হৈছে ভূমি এবাৰ এটোহে ভূমি এটো নহয় কিন্তু হা C ৰ কাৰণে যদি উলিয়াইছো এটোহে ভূমি C ৰ লগত যেটো জয়েন হৈ আছে এটো হৈছে ভূমি এটা এটো ভূমি হলে এটো লম্ব এটো কৰ্ণ গতিকে এতিয়া আমি যদি sin C উলিয়াও sin C চাবা কি হয় এটো হৈছে ভূমি আৰু এটো হৈছে লম্ব তো sin C টো হয় লম্ব বাই কৰ্ণ তো C ৰ কাৰণে লম্ব হৈছে এটো আৰু কৰ্ণ হৈছে এটো গতিকে 24 ডিভাইড বাই 25 এটো হ'ব sin C একদে আমি উলিয়াম cos C মানে ভক ভূমি বাই কৰ্ণ এতিয়া ভূমি কোনটো C ৰ কাৰণে ভূমি আছে এইখন হৈছে ভূমি গতিকে হ'ব 7 আৰু কৰ্ণ আছে 25 গতিকে এতৰে sin C আৰু cos C পাই গলা এইখিনি আমাৰ आंसर এতিয়া আমি আৰম্ভ কৰিম কোৱেশ্চন নম্বৰ 2 কোৱেশ্চন নম্বৰ 2 দিছে এটা ত্ৰিভুজ দিছে প্ৰশ্নতে এটা ত্ৰিভুজ দিয়া হৈছে ত্ৰিভুজটো হৈছে PQR ত্ৰিভুজ যাৰ Q2 হৈছে সমকোণ এইখিনি কৈ দিছে আৰু PQ ইয়াতে দিয়া আছে 12 আৰু PR টো দিয়া আছে 13 প্ৰশ্নত এইখিনি দিয়া হৈছে 12 13 এইখিনি দিয়া আছে প্ৰশ্ন কৈছে 10p - cot r ৰ ভ্যালুটো কিমান ইয়াৰ মান কিমান হ'ব হেতু উলিয়াব দিছে তো প্ৰথমতে 10p উলিয়াইছো cot r টো উলিয়াইছো উলিয়াৰ পিছত আমি উলিয়াব পাৰিম তো প্ৰথমতে চাবা দুটা বাহু দিয়া আছে 3 নম্বৰ বাহুটো দিয়া নাই তো ঠিক আছে প্ৰথমতে 3 নম্বৰ বাহুটো উলিয়াব লাগিব তো তাৰ কাৰণে আমি পাইথাগোৰাছৰ উপপাদ্য ইউজ কৰিম তো পাইথাগোৰাছৰ উপপাদ্য মতে PR এটো হৈছে কৰ্ণ অতিভুজ PR স্কয়ার ইকুয়াল টু PQ স্কয়ার মানে এই বাহুডাল প্লাস QR স্কয়ার পাইথাগোৰাছৰ উপপাদ্যটো লিখিলো এতিয়া ইয়াতে কি দিয়া আছে চোৱা PR মানটো দিয়া আছে PR 13 আছে গতে 13 স্কয়ার PQ আছে কিমান 12 গতিকে 12 স্কয়ার আৰু QR স্কয়ার তো 13 স্কয়ার মানে হ'ব 169 12 স্কয়ার হ'ব 144 তো 144 টো ইফালে আনি দিও 144 is equal to QR square
গতিকে 169 মাইনাছ 144 গ'লে পাম 25 কিউ আৰ স্কোৱাৰ। গতিকে আমি ইয়াৰ পৰা কিউ আৰৰ মান যদি উলিয়াওঁ তেতিয়া পাবা 5 চেণ্টিমিটাৰ। তো এইটো কিউ আৰ পাই গ'লা, এইটো হ'ল 5 পাই গ'লা। গতিকে 12, 13, 5 আহি গ'ল। এতিয়া আমি 10p উলিয়াওঁ, 10p এইটো উলিয়াম আৰু কট আৰ এই দুটা উলিয়াম। তো 10p পিটো লোৱা, এইটো হৈছে পি। তো পিৰ লগত যদি এইটো হৈছে ভূমি, ঠিক আছে। পিৰ লগত যিটো থাকিব এইটো হৈছে ভূমি পিৰ কাৰণে, আৰু এইটো হৈছে লম্ব। গতিকে 10 আমি কৈছিলোঁ লম্ব বাই কৰ্ণ, লম্ব বাই কৰ্ণ আছিল নাই, 10pটো আছিল লম্ব বাই কৰ্ণ। গতিকে পিৰ কাৰণে লম্বডাল হৈছে কিউ আৰ, তাৰমানে 5 ডিভাইড বাই ভূমি মান হৈছে 12, 10p পালা। নেক্সট আমি উলিয়াম কট আৰ। এতিয়া কট আৰ, আৰৰ কাৰণে চাবা, আৰ কাৰণে এইটো আৰ, গতিকে এইটো হৈছে ভূমি, এইটো হৈছে লম্ব, ঠিক আছে। তো কট আৰটো আছিল 10ৰ উল্টা, মানে লম্ব বাই যদি ভূমি আছিল তেতিয়া কটটো হ'ব ভূমি বাই লম্ব। এতিয়া আৰৰ কাৰণে ভূমি মানে হৈছে 5 আৰু লম্ব মানে হৈছে 12। তো 10p আৰু কট আৰৰ মান চোৱা সেম আহিছে। তো সেম যদি আহিছে 10p মাইনাছ কট আৰৰ ভেলু যদি উলিয়াওঁ কিবা 5/12 মাইনাছ 5/12 ইজ ইকুৱেল টু পাম আমি 0। এইটোৱে আমাৰ এনচাৰ। এতিয়া তোমালোকে 3, 4, 5, 6, 7 এইকেইটা কৰি চাবা। আমি আগতে কৰাইছিলোঁ লেকচাৰ 1, 2, 3, তোমালোকে এইখিনি চাবা, চালে এক্সাম্পল কৰাইছিলোঁ একদম ছেম টাইপৰ এক্সাম্পলবিলাক ইয়াতে দিয়া আছে এক্সাৰচাইজত। গতিকে তোমালোকে এইখিনি কৰি ল'বা। এতিয়া আমি 8 নম্বৰটো দেখাই দিওঁ। 8 নম্বৰ প্ৰশ্নটো কৈছে যে 3 কট এৰ মানটো দিয়া আছে 4, এইটো দিয়া আছে 3 কট এ ইজ ইকুৱেল টু 4। প্ৰশ্ন দিছে এইখিনি। প্ৰশ্ন কৈছে যে 1 মাইনাছ 10 স্কোৱাৰ এ ডিভাইড বাই 1 প্লাছ 10 স্কোৱাৰ এ ইকুৱেল টু কছ স্কোৱাৰ এ মাইনাছ চাইন স্কোৱাৰ এ, এইটো হয় নে নহয় এইটো চেক কৰিব দিছে, হয় নে নহয়। তো আমাক দিয়া আছে 3 কট এ ইজ ইকুৱেল টু 4। তো আমি ইয়াৰ পৰা উলিয়াম কট এ ইজ ইকুৱেল টু 4/3, এইটো পাম। এতিয়া আমাৰ ত্ৰিভুজটো লাগিব, আগতে কোৱা হৈছিল ত্ৰিভুজটো লাগিব। ইয়াতে এৰ কথা কৈছে কাৰণে ইয়াতে আমি এ বহাই দিম, আৰু ইয়াতে তুমি নিজৰ ইচ্ছামতে বহাব পাৰিবা। ধৰা এইটো মই বি বহালোঁ, এইটো চি বহালোঁ, তো ইয়াতে চি বি বহালেও হ'ব। তো এইটো আমি লৈছোঁ, এইটো হিচাপত লৈছোঁ, এইটো হৈছে সন্নিহিত বাহু বা আমি কওঁ ভূমি বুলি। গতিকে কট এ মানে আমি কি ক'ব পাৰোঁ, কটে আছিল 10ৰ উল্টাটো আছিল, 10 মানে আছিল লম্ব বাই কৰ্ণ, লম্ব বাই ভূমি। গতিকে কটটো হ'ব ভূমি বাই লম্ব। তো ভূমি মানে এ বি ডিভাইড বাই লম্ব মানে বি চি ইজ ইকুৱেল টু 4/3। তো ইয়াৰ পিছত আমি ক'ব লাগে এটা কি ধৰিব লাগে, কোৱা হৈছিল আগতে, এটা কি ধৰিব লগা হয় না, ধৰাশল লিখি দিবা ছাইডত, যে কেইটো হৈছে ধৰাশল, আৰু এই কেইটো হৈছে এটা সংখ্যা, ধনাত্মক সংখ্যা। তো ইয়াৰ পৰা আমি ডাইৰেক্ট ক'ব পাৰোঁ যে এ বিৰ মান হ'ব 4k, এইটো ডাইৰেক্ট লৈ দিছোঁ, বি চি ইকুৱেল টু 30k। এইটো আচলতে 4 ইয়াতে আনে, 4টো ইয়াতে আহিলে এ বি বাই 4 ইজ ইকুৱেল টু কে, তাৰ পৰা এ বি ইকুৱেল টু 4k আহি যায়। তাৰপিছত তোমাৰ বি চিটো যদি ইয়াতে যায় বি চি বাই 3 ইজ ইকুৱেল টু কে, তো বি চি ইকুৱেল টু 30k। তুমি ডাইৰেক্টো লিখিব পাৰবা এইদৰে। তো এ বি চি পাই গ'লা, এইটো পালোঁ 4k আৰু এইটো পালোঁ 30k, আমি দুটা পাই গ'লোঁ। এতিয়া আমাক লাগিব এ চি। তো এ চিটো উলিয়াওঁ চাওক। তো এ চিটো হ'ব, এ চি মানে কেনেকৈ উলিয়াবা, পাইথাগোৰাছৰ উপপাদ্য। তো পাইথাগোৰাছৰ উপপাদ্য ইউজ কৰোঁ, এ বি স্কোৱাৰ প্লাছ বি চি স্কোৱাৰ। তো এ বি স্কোৱাৰ এইটো যদি স্কোৱাৰ কৰি দিওঁ তেতিয়া হ'ব 16k স্কোৱাৰ, বি চি মানে 30k আছে, স্কোৱাৰ কৰি দিলে 9k স্কোৱাৰ। এতিয়া এই দুটা যোগ কৰি দিলে পাম 25k স্কোৱাৰ। তো আমি পাম এ চিৰ ভেলু 25 পৰা 5 আৰু কে স্কোৱাৰ পৰা কি, তো 5k। তো এইটো তুমি পাই গ'লা 5k। তো 5k, 4k, 30k এইখিনি আমি পাই গ'লোঁ। এতিয়া আমাৰ প্ৰশ্নত কি কৈছিল যে 1 মাইনাছ 10 স্কোৱাৰে ডিভাইড বাই 1 প্লাছ 10 স্কোৱাৰৰ মানটো ইয়াৰ সমান হয় না নাই চেক কৰিব দিছে। তো প্ৰথমতে এইখিনি উলিয়াই চাওঁ। তো তাৰ কাৰণে আমাৰ লাগিব কি 10 লাগিব, তো আমি 10টো প্ৰথমে উলিয়াই লওঁ। এতেকে 10 এৰ মান কিমান হ'ব, 10 এর মান হ'ব লম্ব বাই ভূমি, লম্ব বাই ভূমি। তো লম্ব মানে আছে বি চি মানে 30k ডিভাইড বাই হ'ব এ বি মানে হ'ব 4k, তাৰ মানে হ'ব 3/4। এইখিনি পালা। এতিয়া আমি উলিয়াম লেফ্ট হেণ্ড ছাইডটো উলিয়াই চাওঁ। লেফ্ট হেণ্ড ছাইডত 1 মাইনাছ 10 স্কোৱাৰ এ 1 প্লাছ 10 স্কোৱাৰ এ, ইয়াতে আমি বহাই দিওঁ 1 মাইনাছ 3/4 হোল স্কোৱাৰ, আৰু তলত হ'ব 1 প্লাছ
3/4 হোল স্কোয়ার এটা বলা তো ইয়ার পরে আমি মানটো যদি লৈ চাও এটা বাবা 16 আর এটা 9 তারপর লহগু লবা তো 9/16 আছে লহগু ললে পাম 16 আর এটা হবো 16 মাইনাস 9 একেদৰে ইয়াতে যদি লহগু লও 16 তো ইয়াতে 16 টো ইয়াতে হৈ যাব 16 প্লাস 9 16 ক্যান্সেল হল তো 16 এর পৰা 9 মাইনাস করলে 7 16 এর লগত 9 যোগ কৰি পাবা 25 7/25 লেফট হ্যান্ড সাইড টো পালো এটা রাইট হ্যান্ড সাইড উলিয়াম এটা রাইট হ্যান্ড সাইড উলিয়াৰ কাৰণে সবা কি কি লাগিব সাইনে লাগিব আৰু কসে লাগিব তো আমি সাইনে কসটো উলিয়াই লও এতিয়া সাইন এর মান সাইনে আছে কি লক লম্ব বাই কর্ণ তো লম্ব বাই কর্ণ 28k ডিভাইড বাই 5k তো আমি পাম 28k ডিভাইড বাই 5k তাহলে হল 3/5 একেদৰে আমি কসে এটো উলিয়াও কসে আছিল ভক ভূমি বাই কর্ণ ভূমি বাই কর্ণ তো 4k বাই 5k তো আমি পাম 4k ডিভাইড বাই 5k তাহলে হল 4/5 পাই গলা এতেকে রাইট হ্যান্ড সাইড তো আছিল cos স্কয়ার a মাইনাস sin স্কয়ার a তো cos স্কয়ার a এটা আমি স্কয়ার করে দেব স্কয়ার করলে পাবো 4/5 হোল স্কয়ার মাইনাস এটা হবে 3/5 হোল স্কয়ার তো এটা হবে 16 ডিভাইড বাই 25 আর এটা হবে 9 ডিভাইড বাই 25 যে লহগুলো দুটা সেম আছে তো 25 আইব 16 মাইনাস 9 গতিকে 7/25 এটা সোয়া রাইট হ্যান্ড সাইড টু 7/25 লেফট হ্যান্ড সাইড টু 7/25 দুটাই কি আহিছে গতিকে লেফট হ্যান্ড সাইড ইকুয়াল টু রাইট হ্যান্ড সাইড এটো সত্য হয় এতিয়া আমি কৰিম কোৱেশ্চন নম্বৰ 10 তোমালোকে 9 টো কৰি লবা তো কোৱেশ্চন নম্বৰ 10 কোৱেশ্চন নম্বৰ 10 দিয়া আছে এটা ত্ৰিভুজ দিয়া আছে পি কিউ আর এটা ত্রিভুজ দিছে এটো ত্রিভুজত কৈ দিছে যে কোণ কিউ যেটো আছে এটো হৈছে 90 ডিগ্ৰী মানে সমকোণ তখন ত্রিভুজটো এদৰে দিছে এটো কিউ দিছে পি কিউ আর কিউত সমকোণ আৰু প্ৰশ্নত কৈছে যে পি আর প্লাস কিউ আর ইজ ইকুয়াল টু 25 সেন্টিমিটার আৰু পি কিউ দিয়া আছে 5 সেন্টিমিটার এখিনি প্ৰশ্নত কৈ দিয়া হৈছে এটা প্রশ্ন কৈছে sin p cos p আৰু tan p ৰ মান উলিওৱা sin p ৰ মান লাগে cos p আৰু tan p ৰ মান উলিয়াব দিছে তো এইখিনি উলিওৱাৰ কাৰণে আমাক কি তিনটা বাহু হলে হৈ গল তিনটা বাহু উলিয়াব পাৰিলে আমি sin p cos p tan p উলিয়াব পাৰিম গতিকে আমাৰ p q দিয়া আছে 5 দিয়া আছে এটো এতিয়া ইয়াতে কৈছে p r q r 25 দুটাৰ যোগফল কৈ দিছে কিন্তু আমাৰ এটাকৈ কৈ দিয়া নাই তো তার কারণে আমি যিকোনো এটা x বলি ধৰি লম যে সাপোজ r q টো হৈছে x গতিকে আমি কি পাম যে p r q r ইজ ইকুয়াল টু 25 ইয়াতে আমি r q ৰ মান x যে লৈছো এটো আমি ইয়াতে বহাই দিম r q এটো q r আছে x বহাই দিম এটো বহাই দিলো x গতিকে ইয়াৰ পৰা আমি p r ৰ মান পাম 25 minus x এটা আমি পাই গলো এতে লিখি লবা যে let qr is equal to x সেন্টিমিটার এখানে লিখি লবা গতিকে pr পালা 25 minus x এতে সবা কি পালা pq আছে 5 qr আছে x pr আছে 25 minus x তিনটা দেখা যায় আছে গতিকে এতিয়া আমি x ৰ মান উলিয়াব লাগিব কাৰণ x টো আমি ধৰি লৈছো x ৰ মানটো লাগিব তো তাৰ কাৰণে আমি পাইথাগোৰাছৰ উপপাদ্য ইউজ কৰিম কাৰণ তিনটা আছে আৰু এটা সমকোণ ত্ৰিভুজ হয় গতিকে এইটো ত্রিভুজত আমি পাইথাগোরাসৰ উপপাদ্য ইউজ কৰিম তো পাইথাগোরাসৰ উপপাদ্য মতে pr স্কয়ার ইজ ইকুয়াল টু pq স্কয়ার প্লাস qr স্কয়ার এতিয়া pr ৰ মান এটো দিয়া আছে 25 মাইনাস x হোল স্কয়ার একৰ পৰা লিখিলো pq স্কয়ার pq টো কিমান আছে 5 দিয়া আছে প্ৰশ্নত তো আমি এটো 5 বহাই দিও তো ইয়াতে বাবা 5 স্কয়ার প্লাস qr স্কয়ার এটা qr ৰ মান কত আছে এটো আছে x আমি ধৰি লৈছিলো গতিকে এটো লিখিম x স্কয়ার এটা লেফট হ্যান্ড সাইডত সবা 25 মাইনাস x হোল স্কয়ার আছে তো আমি কি a মাইনাস b হোল স্কয়ার ফর্মুলাত ব্রেক কৰি দিব পাৰো গতিকে আমি লিখো আৰু যে a স্কয়ার minus twice ab plus b square is equal to
এইখিনি পালা এতিয়া ইয়াতে x স্কয়ার প্লাস x স্কয়ার এত সোয়া প্লাস x স্কয়ার আছে দুটো সেম আছে ক্যান্সেল যাব এতে পাবা 625 25 এর স্কয়ার করলে 625 এটা পাবা মাইনাস 50x আর রাইট অ্যানসার থেকে 25 গতিকে এতে মাইনাস 50 আছে এই মাইনাস 50 টু এফালে লৈ যাও রাইট অ্যানসারত লৈ যাও রাইট অ্যানসারত লৈ লয় এটা পাবা 50x আর এই 25 টা এফালে আহিব 25 টা এফালে আহিলে মাইনাস হ'ব না প্লাস আছে মাইনাস হ'ব তো 625 মাইনাস 25 থাকিব 600 গতিকে x ইকুয়াল টু হ'ব 600 ডিভাইড বাই 50 তো 0 টু ক্যান্সেল হৈ গ'ল তো 5 দিয়ে 60 যদি ডিভাইড কৰো 12 বাৰ যাব 12 5 গুণ 60 হয় গতিকে x এর ভ্যালু 12 পাই গলা তো x এর ভ্যালু 12 মানে বুঝাইছে কোনটো যে qr এই যে qr যে আছিল qr এর মানটো পেলা 12 সেন্টিমিটার এতেকে qr ইজ ইকুয়াল টু 12 সেন্টিমিটার qr পাই গলা এতেকে তুমি কি pr উলিয়াব পারবা 1 এর পৰা 1 যেটো আছিল 25 মাইনাস x তো ইয়াৰ পৰা তুমি উলিয়াব পারবা তো এতে আমি যদি বহাই দিও 25 মাইনাস x x এর মান মানে এইটো আছে 12 তো আমি পাম তো 13 সেন্টিমিটার আর প্রশ্নত তো আমাক এটো দিয়া আছিল pq ইজ ইকুয়াল টু 5 সেন্টিমিটার প্রশ্নতে দিয়া আছিল এটো গতিকে তিনটা পাই গলা এটা তিনটা পালা মানে তুমি হলে এতিয়া sin p cos p গোটে এটা উলিয়াব পারবা গতিকে আমাৰ ত্রিভুজৰ পৰা ত্রিভুজটা একবার দেখাই দিও ত্রিভুজটো আছে এটো আছিল q এটো p এটো আছে r গতিকে qr টো আছে 12 pr আছে 13 আৰু pq আছে 5 তিনটা পাই গলা এতিয়া আমি উলিয়াম sin p sin p আছিল লম্ব বাই কর্ণ গতিকে 12 বাই 13 এটো আহি গল তাৰপিছত আমি উলিয়াম cos p আছিল ভক ভূমি বাই কর্ণ তো 5 ডিভাইড বাই 13 তাৰপিছত আছে tan মানে আছিল কি লম্ব বাই ভূমি 12 বাই 5 তো এখানে आंसर হৈ গল তো এইদৰে তুমি বাকি কেটা কৰি চাবা আজিৰ কাৰণে এখিনি হ'ব তোমালোকে 8.1 ৰ 2 নম্বৰটো কৰি দিলো 3 4 5 6 7 আৰু 9 এইকেটা কোৱেশ্চন তোমালোকে নিজে প্ৰেক্টিস কৰি চাবা যদি কিবা এটা অসুবিধা হয় তোমালোকে কমেন্ট সেকশনত জনাই দিবা যে এখিনি পাৰা নাই বা কোনো অসুবিধা হৈ আছে তেতিয়া আমি আৰু এটা ভিডিও বনাম যাতে তোমালোকৰ এখিনি ক্লিয়াৰ হৈ যায় তো 8.1 টো তোমালোকৰ কাৰণে হৈ যাব নেক্সট আমি 8.2 ৰ কাৰণে আগবাঢ়িম তাৰ কাৰণে কিছুমান থিওৰি আছে থিওৰিখিনি দি লম দিয়াৰ পিছতে আমি কিছু এক্সাম্পল কৰিম তাৰ পিছত আমি এক্সাৰসাইজ লৈ যাম তো যদি তোমালোকৰ এইবিলাক ভিডিও ভাল লাগি আছে তোমালোকে এইবিলাক ভিডিও চাই থাকিবা আৰু পাৰিলে তোমালোকৰ বন্ধু বান্ধৱীলৈ শেয়াৰ কৰি থাকিবা আৰু এই কেইদিন যেহেতু বন্ধই আছে লকডাউনৰ সময় এতিয়া বঢ়াইও দিব পাৰে 21 ডেজ তো দিয়া হৈছে গতিকে তোমালোকে যিমান পাৰা তোমালোকে শেয়াৰ কৰা আৰু ঘৰত বহি তোমালোকে নিজেই প্ৰিপাৰেচন লোৱা আমি তোমালোকৰ লগত আছো তোমাক হেল্প কৰিম খালি তুমি নিজে সেলফ স্টাডিটো আগবঢ়াই লোৱা ঠিক আছে ধন্যবাদ